Pabitra Margherita Danguria Apunak Swagodam News 18 Oloi, Azieta Bihek Din Apunar Babe, Karon, Notun Delit, Azirajo Hobhat, Hankot Isape Apuni Hopot Brahon Kurile, Ohomia Apuni Hopot Brahon Kurile, Azi Kubhalagi Samar, here Protekha Kuriswami Timote Baturi Hongkosar Kurisu, Margherita Danguria Apunak Protomeami Obinanton Giapon Kurisu, or Hankot Isape, Azi Hopot Brahon Kurapisod Apunar Onubob, Apunar Protekha Protome, Ami Janilo Bobisari. অসমৰে নহয় ভাৰতৰ জনপ্ৰিয় স্যাটেলাইট চেনেল নিউজ 18ৰ প্ৰতিগৰাকী দৰ্শক আৰু টিম নিউজ 18 আমাৰ অসমৰ প্ৰতিগৰাকী মোৰ চিনাকি তেখেতসকললৈ মই আন্তৰিক শ্ৰদ্ধাৰ শুভেচ্ছা জনাইছো টিভিত দেখি থকা পাত্ৰৰ কাকত দেখি থকা এই বিশাল মানে গোলাকৃতিৰ ঘৰটো ওখ ওখ খুঁটা তাত যেতিয়া সোমাই গৈছো দেখিছো যে এখন একোখন চিনাকি মোক আমাৰ দেশৰ একো একোগৰাকী অতি বৰেণ্য ৰাজনৈতিক বিৰোধী হওক আমাৰ নিজৰ দলৰ হওক চিনাকি কিছু মোক ভিন্ন ক্ষেত্ৰৰ সফল ব্যক্তিত্ব চেণ্ট্ৰেল হলত দেখিছো লোকসভাৰ ৰাজ্যসভাৰ দুইটা সদনৰ দুইখন সদনৰ সন্মানীয় সদস্যসকল আৰু তাত মই যোৱাৰ লগে লগে ৰাজ্যসভাত দেখিছো যি ধৰণে তাৰ সদস্যসকলে আমাৰ নিজৰ দলৰখিনিৰ সমান্তৰালভাৱে বা মোৰ নিজৰ নৰ্থ ইষ্টৰ মানুহখিনিৰ বাহিৰেও বাকী মানুহখিনিও যেনেকৈ আগবাঢ়ি আহি নিজেই চিনাকি হৈছে মই আচলতে মই ভবাই নাছিলো যে এনেকুৱাও হয় কাৰণ তেওঁলোক একো একোগৰাকী খুব প্ৰতিষ্ঠিত ব্যক্তি আনৰ লগত হৈছেনে মই নাজানো মই যেতিয়া গৈছো মোৰ নিজৰ দলৰ যিখিনি মানুহ আছে কামাখ্যা দশাই চিনাকি কৰি দিছে সকলোকে সকলোৰ লগত চিনাকি হৈছো দলৰ কাৰ্যকৰ্তাসকল নিজে আহি চিনাকি হৈছে কিন্তু ইণ্টাৰেষ্টিং কথা মই আচলতে যেতিয়া জেনেৰেল ভি কে সিঙৰ দৰে ব্যক্তি আহি যেতিয়া নিজে চিনাকি হয় তৃণমূল তেওঁ যেতিয়া মোৰ গামোচাখন দেখি সুধিছে ঘৰলৈ আকৌ কেতিয়া যাবি নেক্সট টাইম আহিলে মোৰ কাৰণে ইমান ধুনীয়া গামোচা এখন লৈ আহিবি কথা পাতি আছো মোৰ লগত জয় ভাদুৰ মই যেতিয়া কলো যে আমি ভালো কৰি বাংলা বলতে পাৰি না কিন্তু একটু বুজি তেতিয়া তেওঁ কৈছে মই একে অসমীয়া ভালকে কব নোৱাৰো কিন্তু বুজি পাওঁ এই যে মানে কি আমাৰ দৰে এজন সাধাৰণ লৰা যাক চিনি নাপায় কোনো তাত য'ত যিটো ঘৰুৱা পৰিৱেশৰ তাত মই পালো যে প্ৰত্যেকগৰাকী সন্মানীয় সদস্যই আদৰ সাদৰ সকলোৰ ক্ষেত্ৰত কৰে মই সেই কথাটো অভিভূত হৈছো আৰু মই যে নতুন মই যে কিবা অলপ ভয় খাব লাগে বা এইটো আচহুৱা নেকি মোৰ সেইটো মোক অনুভৱেই নহ'ল তাৰপিছত মোক তাৰ যিসকল বিষয়া সহায় কৰিলো মই শপথ গ্ৰহণ কৰিলো বহিলো বহু লোকে নিজেও চিনাকি হৈছে আমিও চিনাকি হৈছো এটা অনন্য অনুভৱ মই গতিকে পুনৰবাৰ অসমবাসী ৰাইজ মোৰ দলৰ প্ৰতিগৰাকী কাৰ্যকৰ্তা সকলোকে এনেধৰণে আমাৰ মোৰ পিতৃ মাতৃ তথা পৰিয়াল সকলোকে মই ধন্যবাদ জনাইছো যে আজিৰ এই পৰিৱেশটো তেখেতসকলৰ শুভাশীষৰ বাবে মই পালো নিশ্চয় নিশ্চয় দায়িত্বৰ কথা আমি পাতিম এতিয়া দায়িত্বৰ কথাই পাতিবলৈ লৈছো পবিত্ৰ মাৰ্ঘেৰিতা ডাঙৰীয়া যিহেতু ৰাজ্যসভাৰ নিচিনা এখন বৃহৎ প্লেটফৰ্ম আপুনি লাভ কৰিছে ৰাইজৰ সেৱা কৰিবলৈ ৰাইজৰ হৈ এটা প্ৰশ্ন এই মুহূৰ্তত আপোনাক আমি কৰিব বিচাৰিম ৰাইজে আজি জানিব বিচাৰিব আমি সকলোৱে জানো যে আপোনাৰ কথন শৈলী একক আৰু অনন্য আপোনাৰ উপস্থাপন শৈলীও একক আৰু অনন্য সাংস্কৃতিক জগতৰ সৈতে আপুনি বহু বছৰ ধৰি জড়িত হৈ আছে আৰু এই সেৱা লাভ কৰিব লাভ কৰি সুযোগ লাভ কৰিছে আপুনি ৰাইজৰ সেৱা কৰিবলৈ ৰাজ্যসভাৰ নিচিনা এখন বৃহৎ প্লেটফৰ্মৰ যোগেদি এতিয়া অসমক লৈ আপোনাৰ কি পৰিকল্পনা হ'ব কি আছে পৰিকল্পনা অসমক লৈ দুটা কথা দুটা প্ৰশ্ন আপোনাৰ তাত সোমাই আছে প্ৰথম কথা ক'লে মোৰ কথন শৈলী বা অসমীয়া ভাষাৰ ওপৰত মই যিদৰে চৰ্চা কৰোঁ এতিয়া আমি হলো হলো উঠিল টকগছত লগাই আমাৰ পঢ়ি আমি একদম নিখুঁত নিভাজ অসমীয়া মাধ্যমৰ এগৰাকী অসমীয়া ছাত্ৰ গতিকে এটা যিকোনো এটা বিশেষ বিষয়বস্তু সংসদত নো ডাউট অসমীয়াতো ক'ব পাৰি আৰু তাত অনুবাদটো সকলোৱে শুন তেনেধৰণে লিপিবদ্ধ হয় ভাষাত কিন্তু এতিয়া ইংৰাজী আৰু হিন্দী ভাষাত ক'ব লাগিব আপুনি যিটো দেখি আহিছে এগৰাকী বক্তাৰূপে বা এগৰাকী পেনেলিষ্ট হিচাপে টিভিত বা মঞ্চত সেইটো হ'ল মোৰ নিজৰ মাতৃভাষাত থকা চৰ্চা আৰু মোৰ যিটো মই মাতৃভাষা কোৱাৰ যিটো অভিজ্ঞতা সেইটো কাৰণে এতিয়া গতিকে মই এতিয়া মোৰ দুটা চেলেঞ্জ হ'ব কণ্টেণ্ট ৱাইজ মই গোটেই কথাখিনি শুদ্ধ সুন্দৰ কথাখিনি যুক্তিনিষ্ঠভাৱে উপস্থাপন কৰাৰ সমান্তৰালভাৱে পৰাপক্ষত যদিও ক'ব পাৰোঁ পৰাপক্ষত মই ইংৰাজী বা হিন্দী ভাষাটো ভালকৈ ক'বলৈ চেষ্টা কৰিব লাগিব আৰু নীতি নিয়মৰ মাজত থাকে এতিয়া প্ৰথম কিছুদিন মই যি মোৰ মেম্বাৰসকলে জনা মতেতো দুই তিনিমাহ চাৰিমাহমান তাৰ নীতি নিয়ম কেনেকৈ ক'ব লাগে কথা কোৱাৰ সময় সুবিধা পাওঁ নপোৱা সেইখিনি শিকোতে যাব গতিকে সেই নীতি নিয়মবিলাকৰ মাজত থাকি যুক্তিনিষ্ঠভাৱে মোৰ কথাখিনি ক'ব লাগিব আৰু কথা কি ক'ম আপুনি যিটো ক'লে দুটা কথা ইয়াত এটা কথা হ'ল মই এগৰাকী ভাৰতীয় জনতা পাৰ্টীৰ সমৰ্পিত কাৰ্যকৰ্তা মই ইয়াত ব্যক্তিগত পৰিচয় ভিত্তিত অহা নাই মোক ভাৰতীয় জনতা পাৰ্টীৰ দলে পঠিয়াইছে মিত্ৰজোঁটে পঠিয়াইছে গতিকে আমাৰ এন ডি এ বা ভাৰতীয় জনতা পাৰ্টীৰ যি আদৰ্শ যি কথা যি ৰাজনৈতিক সিদ্ধান্ত সেই কথাবিলাকক সমৰ্থন আৰু তাৰ
সেই কথাবিলাকক যুক্তিনিষ্ঠভাৱে প্ৰতিষ্ঠা কৰাও মোৰ প্ৰথম আৰু প্ৰধান দায়িত্ব, কাৰণ ভাৰতীয় জনতা পাৰ্টীৰ দৰ্শনত ময়ো সমৰ্পিত। সমান্তৰালভাৱে দ্বিতীয় কথাটো হ'ল মোৰ নিজস্ব এটা ব্যক্তিসত্তা আছে, মই এগৰাকী অসমীয়া যুৱক, মই এগৰাকী ভাৰতীয় নাগৰিক, গতিকে দলৰ দৰ্শন আদৰ্শৰ লগত কোনো ধৰণৰ দ্বন্দ্ব নোহোৱাকৈ মোৰ নিজৰ জাতি মাটি ভেটিৰ কথা মই ক'বই লাগিব তাত, মোৰ নিজৰ ভাষা সংস্কৃতি, মোৰ অসমীয়া জাতিৰ বা প্ৰতিটো জনগোষ্ঠীৰ যি সৌৰ্যবীৰ্য, বৰ্ণিল ইতিহাস, যি সাংস্কৃতিক বৈভৱ, সামাজিক বৈভৱ, মোৰ ভাষা, আমি মানুহবোৰ, এইবিলাক কথাও সময় সুবিধা বুজি প্ৰাপ্তি অপ্ৰাপ্তি বিচৰাৰ মাজতে এই কথাবিলাকো কিন্তু ক'বই লাগিব। আৰু মই নিশ্চিত মোৰ সেই ব্যক্তিগত সত্তা, মোৰ অসমীয়া সত্তাৰ লগত ভাৰতীয় জনতা পাৰ্টীৰ দৰ্শন আদৰ্শৰ কোনো ধৰণৰ যিহেতু দ্বন্দ্ব নাথাকে, গতিকে মই এইখিনি কথা ক'ব পাৰিম। আপুনি ভাষাৰ কথা কৈছে, আমি জানো যে আধুনিক ভাৰতত ভাষা ৰাজ্যসভাত ভাষা অন্তৰায় হ'ব নোৱাৰে, কিন্তু এতিয়া কথা হ'ল অসমৰ ৰাজ্যসভাৰ সাংসদসকলে অসমৰ, আপুনি জাতি মাটি ভেটিৰ কথা কৈছে, যে অসমৰ যিসমূহ মূল সমস্যা এই সমস্যাসমূহ সঠিক ৰূপত উপস্থাপন কৰাত অসমৰ ৰাজ্যসভাৰ সাংসদসকল ব্যৰ্থ হৈছে, অসমৰ ৰাইজৰ এটা অভিযোগ আছে, গতিকে এই অভিযোগ আপুনি এই অভিযোগক কি দৃষ্টিৰে চাব আপুনি? মই সেই কথাটো আপোনাৰ সৈতে একমত হ'ব নোৱাৰিলো। আচলতে হয় কথাবিলাক আকস্মিক, আপুনিও আপোনাৰ জেগাত শুদ্ধ, মই অশুদ্ধ বুলি কোৱা নাই, মই সন্মত নহওঁ বুলিহে কৈছো কথাটোত, কাৰণ কি ইয়াত কেইবাটাও কথা থাকে। আমাৰ যিহেতু নিৰ্দিষ্ট দলবিলাকৰ নিৰ্দিষ্ট সদস্য থাকে, তেওঁলোকৰ সময় ভাগ বতৰা হৈ যায়, আৰু কেতিয়াবা কিছু কথা ক'লেও আমাৰ যদি খুব বেছি আলোচ্য বিষয় নহয় তেতিয়াহ'লে সংবাদ মাধ্যম বা শ্ৰদ্ধেয় দৰ্শক বা ৰাইজৰ দৃষ্টিটো কেতিয়াবা নপৰে। নিজৰ যি দক্ষতা, নিজৰ যি সদিচ্ছা, সেই অনুপাতে কিছু কৰি গৈছে, কিন্তু হয় আমাৰ পৰা অৰ্থাৎ সাংসদসকলৰ পৰা অসমবাসী ৰাইজে বা প্ৰতিখন ৰাজ্যৰ জনসাধাৰণে আৰু বিচাৰে, বিচৰাটো স্বাভাৱিক, কাৰণ কি কেন্দ্ৰত আমাৰ ক'বলৈ সাংসদসকলেই থাকে, গতিকে সেইটো অতি স্বাভাৱিক কথা যে আৰু কোৱাটো উচিত বা আৰু ক'ব লাগিব, কিন্তু মই ভাবোঁ যে সন্মানীয় বিৰোধী দলেই হওক, কংগ্ৰেছৰে হওক, গণ পৰিষদৰে হওক, ইউ পি পিলে হওক, বি পি এফ হওক বা বিজেপিয়ে হওক, যিমান পাৰে তেওঁলোকে কিন্তু ক'বলৈ চেষ্টা কৰে, আৰু সেই ক্ষেত্ৰত কেতিয়াবা আমি আৰু বিচৰাৰ অৱকাশ থাকি যায়। সেই কথাটো মই এতিয়া আহিহে মই এতিয়া ক'বলৈ দিগদাৰ, কাৰণ মই ইটো পক্ষত আহি গ'লো। এতিয়া দ্বিতীয় কথা হ'ল যে বহু আশা প্ৰত্যাশা থাকে, আৰু এটা কথা ইয়াত কিছু আপেক্ষিকতাৰ কথা থাকে, মই যিখিনি কথা কম দলীয় দৃষ্টিকোণৰ পৰা মোৰ দৰ্শন আদৰ্শ বা মোৰ চিন্তাধাৰাৰে, আপেক্ষিকভাৱে মোৰ বিপৰীত মেৰুত থকা ৰাজনৈতিক চিন্তাচাৰাৰ চৰ্চাৰ বিপৰীত মেৰুত থকা মানুহখিনিয়ে মই সেই কথাখিনি ক'লেও তেওঁলোকৰ বাবে বৰ গুৰুত্বপূৰ্ণ বা ভুল কথা, গুৰুত্বপূৰ্ণ নহয় যেন লাগিব, ভুল যেন লাগিব, এনেধৰণৰ কথা এটা আছে। এতিয়া মই যদি কিবা এটা কথা কওঁ, নিজস্ব দৰ্শন আদৰ্শ ভাৰতীয় জনতা পাৰ্টীৰ মঞ্চৰ পৰা মই কওঁ, সেই কথাটো হয়তো কোনোবা, ধৰি লোৱা হ'ল কোনোবা অসম জাতীয় পৰিষদৰ নামৰ দলটোৰ কোনোবা সদস্যই, তেওঁৰ দৃষ্টিত সেই কথাটো ভুল হ'ব পাৰে, তেনেধৰণৰ এটা আপেক্ষিকতা থাকে, অৰ্থাৎ মোৰ কাৰণে সেইটো ছিক্স, তেওঁৰ কাৰণে সেইটো নাইন, গতিকে তেনেধৰণৰ কথাও নথকা নহয়। কিন্তু আপুনি যিখিনি কথা কৈছে, মই ইমান কথা বকলা নেমেলি মই এটাই কথা ক'ব বিচাৰোঁ যে আপোনালোকে সংবাদ মাধ্যমে তথা ৰাইজে এই যে বিচাৰে যে আৰু লোক কওক আৰু লোক কওক, সেই কথাখিনিৰ প্ৰতি আমি শ্ৰদ্ধা হোৱাটো উচিত আৰু আমি চেষ্টা কৰাটো উচিত। আপুনি সম্পূৰ্ণ শুদ্ধ কথা কৈছে। হয়, পবিত্ৰ মাৰ্ঘেৰিতা ডাঙৰী, আমি বেছি সময় নলওঁ, শেষত আন এটা প্ৰশ্ন মই কৰিম এই মুহূৰ্তত। দিল্লীত উত্তৰ পূৰ্বাঞ্চলৰ সাংসদসকলৰ বাবে এটা বিশেষ ফৰাম আছে দল নিৰ্বিশেষে, গতিকে উত্তৰ পূৰ্বাঞ্চলৰ সমস্যাসমূহ দল নিৰ্বিশেষে ৰাজ্যসভাত উপস্থাপন কৰাৰ ক্ষেত্ৰত কেনেদৰে অনাগত সময়ত গুৰুত্ব প্ৰদান কৰিব? সেই কিছুমান তাত ডেকৰম থাকিব, আমি যিবিলাক কথা, আমি যিহেতু নিজে চৰকাৰী পক্ষত আছো, কিছুমান কথা আমি আৰু এটা কথা আছে, কিছুমান কথা আমাৰ নিৰ্দিষ্ট যিহেতু ডনাৰ মিনিষ্ট্ৰীৰ পৰা প্ৰত্যেকটো মিনিষ্ট্ৰীৰ সৈতে আমাৰ সাংসদসকল সংযুক্ত হৈ থাকোঁ, তাৰ ওপৰঞ্চি যিহেতু কেন্দ্ৰত আৰু ৰাজ্যত আমাৰ চৰকাৰ, বিজেপিৰ প্ৰাৰ্থীসকলে কিবা এটা ধৰি লোৱা হ'ল আমাৰ নাই, কিবা এটা লাগে, সেই কথাটো সংসদত কোৱাৰ বহু পূৰ্বে আমি যদি নিৰ্দিষ্ট বিভাগকেইটাৰ সন্মানীয় মন্ত্ৰীসকলকো কৈ দিওঁ, সেই কথাটো মসৃণভাৱে হৈ পৰে, গতিকে বিৰোধী দল বা অন্যান্য লোকে সেইটো প্ৰিভিলেজ পাব পাৰে, ল'ব পাৰে, কিন্তু তেওঁলোকে নলয়, তেওঁলোকে সংসদৰ কথাটো ক'ব বিচাৰে। কিন্তু মই ভাবোঁ যে আমাৰ যি আমি যিহেতু শাসকীয় দলৰ, গতিকে বহু ক্ষেত্ৰত আমি পোনপটীয়াকৈ প্ৰত্যক্ষভাৱে সংশ্লিষ্ট মন্ত্ৰালয়ৰ লগত কথা পাতি নিজৰ দলীয় যি কাৰ্যকৰ্তাইটো এগৰাকী মন্ত্ৰী, তেখেতসকলক আমি বিৰোধীও কৰিব পৰাৰ দৰে আমি তেনেকৈ তেওঁলোকক এপ্ৰ'চ কৰিব পাৰোঁ। কিছুমান কথা কেতিয়াবা কেতিয়াবা কিছুমান দাবী কেতিয়াবা সংসদত উত্থাপন নকৰাকৈ আমি প্ৰত্যক্ষভাৱে কৰি লোৱাৰ এটা ৰাস্তা থাকে। এইখিনি ক'বলগীয়া, মই আজি আচলতে বেছি কথা কোৱাটো এইকাৰণে যুগুত নহয়, ন শিক্ষানবিশ বা ন শিক্ষানবিশ আজি প্ৰথম দিন, সি যি কি নহওক নিউজ 18ৰ এই ইমান মূল্যৱান সময়খিনি আমাৰ মনৰ অনুভৱ
জানিবৰ বাবে আপুনি দিলে, আপোনালোকে দিলে মই কৃতার্থ। আপোনাকো অশেষ ধন্যবাদ, নিশ্চয় অশেষ ধন্যবাদ পবিত্ৰ মাৰ্ঘেৰিতা ডাঙৰী। আপুনিও এই মূল্যবান সময়খিনি আমাক দিলে, আপোনাৰ মনোভাৱ ব্যক্ত কৰিলে, নিউজ এইটিনৰ সন্মুখত আপোনাৰ পৰিকল্পনাৰ কথা কলে। নিশ্চয়কৈ অসমৰ ৰাইজেও আশা কৰিব অসমৰ সমস্যাসমূহ আপুনি সাৱলীল ৰূপত বলিষ্ঠ কণ্ঠেৰে ৰাজ্যসভাৰ অধ্যক্ষ তথা সভাপতিৰ দৃষ্টি আকৰ্ষণ কৰিবলৈ সক্ষম হ'ব, তাৰে কামনা কৰিছো। পুনৰবাৰ অভিনন্দন জ্ঞাপন কৰিছো আৰু আপোনাৰ পৰা বিদায় লৈছো। ধন্যবাদ ডাঙৰীয়া।